আইনত যে ব্যবস্থা লব লাগে তো মই লমেই, কিন্তু আমি যিমানেই সেনসিটিভ হম যে এই জায়গাবিলাকত কেনেকে আমার মানুহবিলাক থাকে, কিমান কষ্টত থাকে, আমি যিমানেই সেনসিটিভ হম সিমানেই আমার মানুহবিলাকে সুরক্ষা পাব। পীযুষ হাজৰিকাকো মই যাব দিছো, আৰু মই সদায় কৈ থাকো যে আমাৰ অসমত নামনি আৰু মধ্য অসম বৰাকভেলী আদিৰ দৰে জাগাত আমাৰ খিলঞ্জীয়া মানুহ লোকেল মানুহবিলাক বহুত ভয় আৰু সন্ত্ৰাসৰ পৰিৱেশত থাকে। অসমৰ মানুহে যিমান এই কথাবোৰ বুজিব সিমানে আমাৰ কাৰণে ভাল। বাকীতো আইনত যি ব্যৱস্থা ল'ব লাগেতো মই ল'মেই, কিন্তু আমি যিমানেই সেনসিটিভ হওঁ যে এই জায়গাবিলাকত কেনেকৈ আমাৰ মানুহবিলাক থাকে, কিমান কষ্টত থাকে, আমি যিমানেই সেনসিটিভ হম সিমানেই আমাৰ মানুহবিলাকে সুৰক্ষা পাব। তিনিজন ল'ৰা কোন নাম, এজনকটো এৰেষ্ট কৰা হৈছে, বাকী দুজনৰ নামো আপোনালোকে পাই যাব, মটৰচাইকেল এখনত উঠি আহি আছিলে। কিন্তু ঢিঙত এইটো ঘটনা এইটো ফাষ্ট নহয়, স্প্ৰে গেং হৈছে আৰু হৈয়েই থাকে। যি যি জাগাত আমাৰ খিলঞ্জীয়া মানুহ মাইনৰিটি হৈছে সেই জাগাত আমাৰ মানুহবিলাক সদায় সমস্যাত থাকে। কিন্তু আনফৰ্চুনেটলি যিবিলাক জাগাত আমি মেজৰিটি তাৰ মানুহে এই মানুহখিনিৰ কথাটো অনুভৱ নকৰে। যেনেকৈ আজি অসমত কিবা এটা ঘটনা হ'লে অসমীয়া বঙালী কৰি দিব, কিন্তু কোনো বঙালী মানুহে ছোৱালীক ওপৰত হাত নিদিয়ে। কিন্তু আমাৰ মানুহখিনিয়ে চিন্তা কৰি থাকিব বঙালী, বঙালীয়ে চিন্তা কৰি থাকিব অসমীয়া, অসমীয়াই চিন্তা কৰি থাকিব মাৰোৱাৰী, মাৰোৱাৰীয়ে চিন্তা কৰি থাকিব হিন্দী ভাষী। কিন্তু আমাৰ শত্ৰু কোন মিত্ৰ কোন মানুহে এইটো আজিলৈকে উলিয়াব নোখোজে বা নাজানে বা মানুহে এভইড কৰে, দেট ইজ দ্য বিগেষ্ট আইৰনি। সেইটোৱে আজি আমাৰ আটাইতকৈ ডাঙৰ সমস্যা। চৰকাৰেতো পদক্ষেপ লৈয়ে আছে, চৰকাৰে পদক্ষেপ লৈ থাকিব, কিন্তু মানুহৰ ভিতৰত থকা যিটো জন্তু সেই জন্তুটোক চৰকাৰে কেনেকৈ আগত বুজি উঠিব, সেইটোতো ঘটনাৰ পিছতহে চৰকাৰে গম পায়।